ନମସ୍କାର ଓଡ଼ିଆ ବିଦ୍ୟାଳୟରେ ଆପଣଙ୍କୁ ସ୍ୱାଗତ ବର୍ତ୍ତମାନ ଆକ୍ଚୁଆଲି ଯେଉଁଭଳିଆ ଆମେ କହିପାରିବା ରଷିଆ ୟୁକ୍ରେନ୍ ଯୁଦ୍ଧ ହୋଇଯାଉ କିମ୍ବା ଅଲଗା ଦୁଇ ଦେଶ କିମ୍ବା ମଲ୍ଟି ଦେଶ ଭିତରେ ଯୁଦ୍ଧ ହୋଇଯାଉ ତ ବିଶ୍ୱର ସବୁ କଣ୍ଟ୍ରି ଚାହୁଁଛନ୍ତି କି ନିଜର ସଫ୍ଟ ପାୱାର ବଢ଼ାଇବା ପାଇଁ କି ଅଲକା ଦେଶ ଯେମିତି ସେଇ ଦେଶକୁ ଅଧିକା ଇଜ୍ଜତ କରୁ କିମ୍ବା ଜିଓ ପଲିଟିକାଲ୍ରେ ତା'ର ପାୱାର ବଢ଼ୁ ତେଣୁ ଭାରତ ବର୍ତ୍ତମାନ କ୍ଷେତ୍ରରେ ଗହମ ବିକିକି କିମ୍ବା ପୂର୍ବ କଥା ଯଦି କହିବା যেতিয়া কৰোনা হৈছিল কৰোনা ভেক্সিন অলগা দেশকু সপোৰ্ট কৰি কিকি ভাৰত গোটেই প্ৰকাৰ সফ্ট পাৱাৰ বঢ়াই পূৰা বিশ্বৰে বট বৰ্তমান ভাৰত গহমকু ভাৰত যি গহম দেইক অল্কা লোকক কি অলপ দেশকু বঞ্চো কিছু দেশ অতি তাৰ ভিতৰত ত ভাৰতৰ সফ্ট পাৱাৰ কম কৰিব ভাৰত গহম এগেনষ্ট ভাৰত গহমক পোকা কহা কি ভাৰত গহম খাইলে ৰোগ হোৱা এই চব জিনি কহা ত এই চব প্ৰকাৰ কথা চলিছে তো এই কথারে ভারত একচুয়ালি কোণ এনসার দিয়েছে কিংবা কেউ দেশ ভারত সহ এমিতি একচুয়ালি গেম খেলুমান বুঝাতে চেষ্টা দেখি দেখিপর বিজনেস স্টাণ্ডার্ডর আর্টিক টর্কি রিজেক্ট ইন্ডিয়ান হুইট কনসাইনমেন্ট অন দ ফাইটো স্যানিটারি কনসন রিপোর্ট কথা কোম না কিছুদিন পূর্বে আকচুয়ালি টর্কি না ভারতক অর্ডর দিয়ে বহু বড় আমাউন্টে কি ভাই সাহ আমি একচুয়ালি গহম কি অভিয়াস কথা ভারত তো টর্কি পাখক গহম পঠাই যেতিয়া গহম যায়কি আকচুলি টৰ্কিৰে পহঁচিছিল সেইবাবে আকচুলি পাকিস্তানৰ যে প্ৰধানমন্ত্ৰী অহা চেহবাজ চৰিফ সি বি টৰ্কী যাইছিলে কা ভিব না এৰদোৱা যি কি প্ৰধানমন্ত্ৰী অঁ কি টৰ্কীৰে অভিয় কথা পাকিস্তান যোন যাব তো ভাৰত এগেনষ্ট ক'ব তো যা হ'না কাংকি মিটিং পৰে হে সেই জিনিছ টৰ্কী কৈছিল ক' না ভাৰতৰ যোন গহম আছে গহম আকচুলি পোকা পচা চঢ়া তো গহম কু খাই ৰোগ ভিতৰত ৰোগ হ'ব তুমি আমি সেই গহমু ফেৰে দেউ কথা উঠুচি ত ভাৰত যেতিয়া এতে বৰ কনচাইনমেণ্ট নেকি যায় কথা ভাৰত পাখক আচিকি পহা পূৰ্ব অল্কা দেশ দেখিলা ইজিপ্ট দেখিলা কি সতৰে ক' আচুলি ভাৰত যি গহম পঠাইছে পোকা কি ভাল ইজিপ্ত কয় নাই ইয়ে তো গহম আকচু ভাল অঁ যদি টৰ্কী ন নেওচি আম দে গহম বহুত দৰকাৰ তুমি আমি সেই গহম কু কি নেওছোঁ এগজাকলি চেম পইচাৰে যি পইচা আমি কৈপৰা দে থাকে টৰ্কী সেই পইচাৰে কি ন কথা উঠু এই টৰ্কী কাহি এমি কয় কাৰণ অভ্যাস কথা মো পূর্ব যেমি কহিলি কি সফট পাওয়ার ভারত চাহি বড় কি যেহেতু রশিয়া ইউক্রেন যুদ্ধ ভিতরে তো রশিয়া হয়ে যাও ইউক্রেন হয়ে যাও এমনি গহম দর যে দেশকে যোগাতে তেমন ভারত গোটে পাওয়ারফুল দেশ গহম দিয়ে পাব নরেন্দ্র মোদিবি সে কথা কোথায় কি আই এমএফ যদি আইএমএফ চাহব তো আমি একচুয়ালি সেই জিনিস অলকা দেশকে

तेणु तपाईँले एक्चुअली पावर अर्को भारत सरकार पावर दिन्छ कि कि मत्रा गहम कि ता गुडाउन रिपारो सही गुडाउन सि एक्चुअली पठाइला तेणु सि रिजेक्ट कला जो ता माने हो भारत आसिक पहुँचा एक्चुअली आउँछ इजिप्ट तिनीला त गो प्रकार भारतको जो प्रकार सफ्ट पावर रहेको कथा केवल गण गिना चुना केतुटा देश छाडिदेले बाकी समस्तको सामेरै भारत र नजर ठिकठाक बट टर्की कथा रकै चाहिँ टर्की एक्चुअली बर्तन स्टेज्रे चाहन्छ पूरा विश्व र जो मुसलिम कन्ट्रिज अ लिडर हावापे बट खास एरद्वानको त्यत आक्चुली पावरफुल स्पिच नुहे कम्बा पावरफुल तानी बट सिए निजु एजे प्रुभ करा कि इसलामिक कन्ट्री जो अन्त भित्र गएक रेरी जहाँ हौ काहीँक त भारत र बर्तमान जो गहम कथा कुर्की पाकिस्तान जति निन्दा कलेबी अलका अलका देशको पर्चेज गर्ुन ইয়াতে আপোনালোকৰ পৰ্চনা মতমত লিখিপাৰিব চেনেল যদি ভাল লাগিব ইনফৰ্মেচন ভাল লাগিব চেনেলটো লাইক কৰোঁ সবসক্ৰাইব কৰোঁ ৰখুচি নমস্কাৰ